সকলকে সুপ্রভাত জানাই ষ্টুডিঅত মই কবৰী আৰু মই ঋতুমণি আৰু আমি জনাম আজিৰ দিনটোৰ বাতৰি শিৰোনাম আজি হৈছে 21 ডিচেম্বৰ সোমবাৰ আৰু পুহ মাহৰ 5 তাৰিখ হাতত তুলি লৈছো নিয়মীয়া বাৰ্তা বাতৰি কাকতখন আৰু বাতৰি কাকতখনৰ শিৰোনামসমূহৰ প্ৰথমতে এনেকৈ দিছে যে নাৰীক মৰ্যাদাৰে জীয়াই থকাৰ সুযোগ দিয়াটো আমাৰ সংকল্প আৰু এইদৰে মন্তব্য কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অভিলাষী আঁচনি প্ৰজ্ঞান ভাৰতৰ শুভাৰম্ভ কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আন এক বাতৰি শিৰোনাম যে পোৰ্ট ব্লেয়াৰ ফিল্ম ফেষ্টিভেলত জিলিকিছিল লাইফ ইন এ পাপেট শ্ৰেষ্ঠ আন্তঃৰাষ্ট্ৰীয় ভাৰতীয় ছবি পৰিচালক প্ৰযোজকৰ বঁটা অসমৰ বিলুপ্তিপ্ৰায় পুতলা নাচ শিল্পলৈ স্বীকৃতি আৰু হাগ্ৰামাৰ বাজি BPF চৰকাৰ কৰিবই নতুন পৰিষদ গঠনৰ পাছতো উত্তাল বৰভূমিৰ ৰাজনীতি বৰ্তমান আমাৰ কাৰো লগত মিত্ৰতা নাই এইদৰে মন্তব্য কৰিছে হাগ্ৰাম মহিলাৰীয়ে হোটেল লিলিৰ পৰা শ্বিলং চেৰাপুঞ্জীলৈ UPPL BJP GSPৰ নৱনিৰ্বাচিত পাৰিষদ আৰু টেনশ্যন দিয়াৰ বাবে BPF হাইকোৰ্টত গোচৰ দিছে এইদৰে মন্তব্য কৰিছে প্ৰমোদ বৰুৱে আন এক শিৰোনাম যে 1000 পঞ্চায়ত ব্লক মণ্ডল পৰ্যায়ৰ নেতাৰ সৈতে BJPত যোগ দিয়াৰ তৎপৰতা অজন্তা আৰু গোলাঘাটত বাহৰ সাংসদ গৌৰৱ আৰু ৰাণীৰ আন এক শিৰোনাম যে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে BTC অধ্যায়ৰ পৰা মই ইতিমধ্যে ওলাই আহিছোঁ আছে আৰু বহু গুৰুত্বপূৰ্ণ বাতৰি শিৰোনাম যে ইয়াত আছে যে অসম জাতীয় পৰিষদ ৰাইজৰ দলক ভ্ৰাম্যমান থিয়েটাৰৰ নাটক আখ্যা আৰু নৱগঠিত দলৰ বিৰুদ্ধে আক্ৰমণাত্মক এনেদৰে মন্তব্য কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু তিবা পৰিষদৰ নতুন মুখ্য কাৰ্যবাহীক লৈ নতুন অংক মৰিগাঁও নগাঁও তৎপৰতা BJP পৰিষদৰ আনহাতে মুখ্যমন্ত্ৰীৰ ওচৰত অস্ত্ৰ সম্বৰণ কৰিব আলফা স্বাধীনৰ 22 সদস্যই আজি মূলসুঁতিলৈ 4 সংগঠনৰ 63 কেডাৰ পৰিৱৰ্তন বিচাৰিছে পশ্চিমবংগৰ জনসাধাৰণে বলপুৰৰ বিশাল ৰোড শ্ব'ত অমিত শ্বাহ আৰু এয়া আছিল নিয়মীয়া বাতৰি কাকতৰ শিৰোনামসমূহ আৰু এবাৰ মই হাতত তুলি লৈছোঁ অসমীয়া প্ৰতিদিন বাতৰি কাকতখন আৰু অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত এক ভয়ানক বাতৰি শিৰোনাম দখল কৰিছে যে 70% অধিক সংক্ৰামক নতুন কৰোণা ভাইৰাছক লৈ এতিয়া ইউৰোপত আতংকই দেখা দিছে নেডাৰলেণ্ড অষ্ট্ৰেলিয়ালৈ বিয়পিল সংক্ৰমণ আৰু ব্ৰিটেইনৰ সৈতে বিমান ৰেল যোগাযোগ প্ৰত্যাহাৰ কেইবাখনো দেশৰ উদ্বিগ্ন এতিয়া ভাৰত আৰু আজি জৰুৰী বৈঠক ঘোষণা কৰিছে উৎসৱৰ বতৰ স্থবিৰ জীৱন যাত্ৰা ব্ৰিটেইনত কঠোৰ হৈছে এতিয়া লকডাউন আন এক বাতৰি আছে যে ৰঙা ৰঙৰ স্কুটিয়ে গাঁৱে ভূঞে সফলতাৰ বাতৰি লৈ যাব আৰু আমিনগাঁৱৰ মেধাৱী ছাত্ৰীক স্কুটি প্ৰদান কৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ এই মন্তব্য 2 আৰু 3 জানুৱাৰীত আন জিলাত বিতৰণ কৰা হ'ব স্কুটি বুলি মন্তব্য আগবঢ়াইছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু পৃথিৱীলৈ আহিল অন্য গ্ৰহৰ ৰেডিঅ' সংকেত বহিৰ্বিশ্বত জীৱৰ অস্তিত্বৰ নতুন সম্ভেদ এষ্ট্ৰনমি এণ্ড এষ্ট্ৰ'ফিজিক্স গৱেষণা আলোচনীত প্ৰকাশিত প্ৰতিবেদনক লৈ বিশ্বৰ বিজ্ঞানীৰ মহলৰ এতিয়া চাঞ্চল্য দেখা দিছে নেডাৰলেণ্ডৰ ৰেডিঅ' টেলিস্কোপত ধৰা পৰা সংকেত 51 আলোকবৰ্ষৰ দূৰত থকা টাউবুটি সৌৰজগতৰ গ্ৰহ হট জুপিটাৰৰ পৰা অহা বুলি ঠাৱৰ কৰিছে বিজ্ঞানীয়ে আৰু বহিৰ্বিশ্বৰ পৰা অহা এয়াই প্ৰথম ৰেডিঅ' সংকেত আন এক বাতৰিলৈ আগবঢ়াইছোঁ যে ভূমি হস্তান্তৰ সমস্যা সমাধানৰ বাবে গঠন কৰিব SOP কোকৰাঝাৰক শান্তিৰ নগৰ হিচাপে গঢ়িবলৈ ৰোপণ কৰিব বগা গোলাপ আৰু পৰিষদীয় চৰকাৰৰ সিদ্ধান্ত সদৰি কৰি প্ৰমোদ বড়োৰ এই মন্তব্য তাৰ সমান্তৰালকৈ আন এক বাতৰি আছে হাগ্ৰামা মহিলাৰী যে আমি কাৰো সৈতে মিত্ৰতা নকৰোঁ বৰ্মা দলৰ কাৰ্যনিৰ্বাহক বৈঠকৰ পিছত হাগ্ৰামা মহিলাৰ এই মন্তব্য বৈঠকৰ আগমুহূৰ্তত BTC চৰকাৰ গঠন কৰিম বুলি কৈ পিছত বিৰোধীৰ আসনত বহাৰ কথাহে ক'লে আকৌ হাগ্ৰামা মহিলাৰীয়ে আৰু অসম জাতীয় পৰিষদৰে শীঘ্ৰে মিত্ৰতা হ'ব ৰাইজৰ দলৰ পতাকা উন্মোচন কৰা হয় কাৰ্যালয় উদ্বোধন কৰা হয় দেওবাৰৰ দিনটোত আৰু সেই বাতৰিয়ে স্থান পাইছে আৰু ভাস্কৰদী শইকীয়াই ক'লে প্ৰয়োজনত কাৰাগাৰৰ পৰা শিৱসাগৰত প্ৰতিদ্বন্দ্বিতা কৰিব অখিল গগৈয়ে আৰু 7-8-9 জানুৱাৰীত মৰাণত হ'ব ৰাজনৈতিক অভিৱৰ্তন অনুষ্ঠিত কৰা হ'ব আৰু সংবাদ মাধ্যমক অধিক সমৃদ্ধিশালী কৰাৰ বহু সম্ভাৱনা আছে উত্তৰ পূৰ্বাঞ্চলত সমাজ সংস্কাৰত হেমচন্দ্ৰ বৰুৱাৰ অৱদান অসমৰ সংবাদ মাধ্যমৰ 172 বছৰীয়া ধাৰাৰ লগতে সাদিন প্ৰতিদিন গোষ্ঠীৰ ভূমিকাৰ আলোকপাত কৰিলে সংবাদ গোষ্ঠীটোক পৰিচালন সঞ্চালকগৰাকীয়ে আৰু নৰ্থ ইষ্ট ফেষ্টিভেলৰ আলোচনা চক্ৰৰ স্মিতাক্ষী বি গোস্বামীৰ এই মন্তব্য যে সংবাদ মাধ্যম অধিক সমৃদ্ধিশালী কৰাৰ বহু সম্ভাৱনা আছে উত্তৰ পূৰ্বাঞ্চলত বুলি মন্তব্য আগবঢ়াইছে আৰু মই হাতত তুলি লৈছোঁ অসমীয়া খবৰ বাতৰি কাকতখন বাতৰি কাকতখনৰ শিৰোনামসমূহ জনাবলৈ চেষ্টা কৰিম যে ইয়াত প্ৰথমতে দিছে BJP UPPL GSPৰ পাৰিষদে নিশা 33খন বিলাসী বাহনত গৈ আশ্ৰয় ল'লে শ্বিলঙৰ অসম ভৱনত হাগ্ৰামাৰ ফুটত কম্পমান BTR চিফ দিছপুৰ আৰু লিলিৰ পৰা শ্বিলং পালে গৈ প্ৰমোদৰ পাৰিষদ
আন এক বাতৰি শিৰোনাম যে লুৰিনৰ আঞ্চলিকতাবাদ আবাহন কুহিনুৰ থিয়েটাৰৰ দৰে হৈছেগৈ। এইদৰে মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। নাম নোলোৱাকৈ মন্ত্ৰী ডক্টৰ শৰ্মাৰ কটাক্ষ ৰজা নৌহতেই মুকুট পিন্ধিলে। আন এক বাতৰি শিৰোনাম যে ভাৰতীয় মুছলমানক দ্বিতীয় শ্ৰেণীৰ নাগৰিক কৰিব বিচাৰিছে মোদী, আৰু এইদৰে মন্তব্য কৰিছে প্ৰশান্ত ফুকনে। আৰু বক্সৰ ভিতৰত এনেদৰে দিছে যে বাজি মাৰিব নেকি, BTC ময়ে গঠন কৰিম, আৰু এয়া দাবীয়ে হাগ্ৰামা মহিলাৰ বিৰোধীৰ আসনতে বহিব বুলি কৌশলপূৰ্ণ মন্তব্য একাধিক নেতাক বহিষ্কাৰ। আৰু বিধায়ক ৰূপজ্যোতিৰ বিৰুদ্ধে হাইকমাণ্ডক অভিযোগ, সভাপতি ৰিপুণৰ গৃহকণ্ডলত বিধ্বস্ত প্ৰদেশ কংগ্ৰেছ। আনহাতে বিপদৰ পৰা উদ্ধাৰ পাবলৈ হাগ্ৰামাই স্ববিৰোধী মন্তব্য কৰিছে। এইদৰে মন্তব্য কৰিছে বিশ্বজিতে মাটি ক্ৰয় বিক্ৰয়ৰ বাবে গঠন কৰা হ'ব SOP, আৰু এই মন্তব্যৰ প্ৰমোদ বৰৰ। আৰু ৰাইজৰ দলৰ পতাকা মুকলি, 21ত শিৱসাগৰৰ পৰা যুঁজিব অখিল গগৈয়ে, 7-9 জানুৱাৰীত মৰাণত ৰাজ্যিক অভিৱৰ্তন আছে। আৰু বহু গুৰুত্বপূৰ্ণ বাতৰি শিৰোনাম যে প্ৰথমতে ইয়াত দিছে তোমালোক জিকিবায়ে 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 তোমালোকে পাৰিবায়ে, স্কুটি উপহাৰ দি মুখ্যমন্ত্ৰীয়ে এনেদৰে মন্তব্য কৰিছে। যিসকল শিক্ষাৰ্থীয়ে স্কুটি লাভ কৰিছে তেওঁলোকক তেওঁ এনেদৰে কৈছে যে তোমালোক জিকিবায়ে জিকিবায়ে তোমালোক পাৰিবায়ে। আৰু 22,245 গৰাকী ছাত্ৰীক স্কুটি বিতৰণ, ফেব্ৰুৱাৰীত পূৰ্বৰ বঞ্চিত 15,000 লাভ কৰিব স্কুটি। আন এক বাতৰি যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ বোবদেৰ সংগ দিলে আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন বন বিষয়াৰ ধৰণীধৰ বৰুৱাই। আৰু কৰোণাৰ অধিক ভয়াৱহ সংক্ৰমণত বিপৰ্যস্ত ব্ৰিটেইন, আৰু একাংশ স্বাৰ্থ নেতাৰ বাবে আছুত লাগিছে ৰাজনীতিৰ দাগ, এনেদৰে মন্তব্য কৰিছে মন্ত্ৰী অতুল বৰাই। আৰু এয়া আছিল আমাৰ খবৰ বাতৰি কাকতখনৰ শিৰোনামসমূহ। দৈনিক জনমভূমি বাতৰি কাকতখন হাতত তুলি লৈছোঁ, আৰু দৈনিক জনমভূমি বাতৰি কাকতখন শিৰোনাম দখল কৰিছে বোলপুৰত অমিত শ্বাহৰ বিশাল ৰোড শ্ব, আইন শৃংখলা ৰক্ষাত মমতা বেনাৰ্জী ব্যৰ্থ বুলি মন্তব্য আগবঢ়াইছে, আৰু নাড্ডাৰ কনভয়ত যি আক্ৰমণ, JP নাড্ডাৰ কনভয়ত যি আক্ৰমণৰ ঘটনা সংঘটিত হৈছিলে সেই ঘটনাক গৰিহণা দিছে, আৰু আমি 5 বছৰত সোণৰ বাংলা গঢ়িম বুলি মন্তব্য আগবঢ়াইছে অমিত শ্বাহে। আৰু আজি কৃষকৰ বক্স হিচাপত দিছে আজি কৃষকৰ এদিনীয়া ৰিলে অনশন ধৰ্মঘট। আন এক বাতৰি আছে বক্স হিচাপত যে আমিনগাঁৱত প্ৰজ্ঞান ভাৰতী আঁচনিৰ শুভাৰম্ভ, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ৰঙা স্কুটিয়ে ছাত্ৰীসকলৰ সফলতাৰ বতৰা কঢ়িয়াব বুলি মন্তব্য আগবঢ়াইছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আৰু 2018-19 বৰ্ষৰ শীৰ্ষ 5,000 আৰু 2019-20 বৰ্ষৰ 10,000 ছাত্ৰীকো দিয়া হ'ব স্কুটি বুলি মন্তব্য আগবঢ়াইছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু বুমেৰাং হল নেকি বিৰোধী ঐক্য, এক প্ৰশ্ন উত্থাপন কৰা হৈছে দৈনিক জনমভূমি বাতৰি কাকতখনত। আৰু শূন্যতে ঘূৰাই আছে গদা, BJPক ৰুধিবলৈ নাই কোনো ফৰ্মুলা, নিষ্ক্ৰিয় হ'ল অজিত কুমাৰ ভূঞাৰ আঞ্চলিক গণ মৰ্চা, মহাজোঁট বন্ধনক নেতৃত্ব দিব পৰাকৈ কঁকাল দাঙি থিয় হ'ব পৰা নাই কংগ্ৰেছ, আৰু নিৰাপদ দূৰত্বত অৱস্থান কৰি ৰাইজৰ দলকে ধৰি আন দলসমূহে চিঞৰি থকাৰ বিপৰীতে কিন্তু 126টা সমষ্টিতে প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা ঘোষণা কৰিছে AJP, আৰু এই বাতৰিয়ে স্থান পাইছে। আৰু হোটেল লিলিত আবদ্ধ পাৰিষদসকলৰ শ্বিলঙত এতিয়া আশ্ৰয়, আৰু সুবিধা পালে BTC-ত BPF-এ চৰকাৰ গঠন কৰিব বুলি এক দাবী জনাইছে হাগ্ৰামা মহিলাৰে। আৰু হাগ্ৰামাৰ ভূতে খেদিছে শাসক পক্ষক, এতিয়াও ঠিকনাবিহীন BTC-ৰ নৱনিৰ্বাচিত পাৰিষদ, কাৰণ তেওঁলোক শ্বিলং লিলি হোটেল লিলিৰ পৰা এতিয়া শ্বিলঙত আশ্ৰয় লৈছে। আৰু তাৰপিছতে এই বাতৰি প্ৰকাশ পাইছে যে হাগ্ৰামাৰ ভূতে খেদিছে এতিয়া শাসক পক্ষক। আন এক বাতৰিলৈ আগবাঢ়িছোঁ, জাতীয় স্বাৰ্থতহে অগপয় সৰ্বভাৰতীয় ৰাজনৈতিক দলৰে মিত্ৰতা কৰিছে বুলি মন্তব্য আগবাঢ়িছে অতুল বৰাই। আৰু আজাৰাত অগপৰ বিশাল ঐক্য সমাৰোহ, অগপৰ ৰাজ্যখনৰ একমাত্ৰ বিশ্বাসযোগ্য দল বুলি মন্তব্য আগবঢ়াইছে কেশৱ মহন্তই, আলোকচিত্ৰ এখন আছে। আৰু সামূহিক বক্স হিচাপত আছে যে সামূহিক দৃঢ়তাইহে দেশৰ প্ৰগতি সম্ভৱ কৰে বুলি মন্তব্য হিতেন্দ্ৰ নাথ গোস্বামীৰ। উজনিত বেচৰকাৰী খণ্ডৰ প্ৰথমটো তেজ পৃথকীকৰণ প্ৰকল্পৰ শুভাৰম্ভ কৰি এই মন্তব্য আগবঢ়ায়। আৰু দেশ আজি অভূতপূৰ্ব সংকটত পৰিছে বুলি ডক্টৰ হীৰেণ গোহাঁইৰ এক মন্তব্য স্থান পাইছে গুৱাহাটীৰ অসম নাগৰিক সমাজৰ অভিৱৰ্তন অনুষ্ঠানত। এই মন্তব্য ডক্টৰ হীৰেণ গোহাঁই। আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিলে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ SA বোবদে, আৰু ৰাইজৰ দলৰ মুখ্য কাৰ্যালয় আৰু পতাকা উন্মোচন কৰে জানহু বৰুৱাই উন্মোচন কৰে। আৰু 7, 8, আৰু 9 জানুৱাৰীত মৰাণত প্ৰথমখন ৰাজ্যিক অভিৱৰ্তন অনুষ্ঠিত হ'ব। আন এক ইতিবাচক খবৰ আছে যে পৰ্ট ব্লেয়াৰত আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ, আৰু লাইফ ইন এ পাপেটলৈ শ্ৰেষ্ঠ চলচ্চিত্ৰৰ সন্মান লাভ কৰিবলৈ সক্ষম হয়।
হাততুলিছো দৈনিক অসম বাতৰি কাকতখন বাতৰি কাকতখনৰ শিৰোনামসমূহ জনাবলৈ চেষ্টা কৰিম বক্সৰ ভিতৰত প্ৰথমতে দিছে যে কৃষি আইন বাতিল নোহোৱালৈকে আন্দোলনৰ হুংকাৰ যিহেতু কৃষকসকলে কৃষি আইন বাতিল নোহোৱালৈকে আন্দোলন কৰি থাকিব এইদৰে হুংকাৰ দিছে আন এক বাতৰি যে প্ৰমোদ ভ্ৰমণ হোটেল লিলি এৰি শ্বিলঙলৈ বিটিচিৰ পাৰিষদ ক্ষমতা দখলৰ ৰাজনীতিত হাগ্ৰামা আতংকই লগ এৰা নাই বিজেপিৰ আৰু বুলেট ট্ৰেইনৰ মানচিত্ৰত গুৱাহাটীও ভাৰতীয় ৰেলৰ নতুন খচৰা পৰিকল্পনাত বহু নতুন কৰিডৰৰ প্ৰস্তাৱ আন এক বাতৰি যে সুযোগ পালেই বিটিচিত চৰকাৰ গঠন কৰিব এই হুংকাৰ দিছে হাগ্ৰামা মহিলাৰীয়ে আৰু অভূতপূৰ্ব সংকটত দেশৰ গণতান্ত্ৰিক প্ৰমূল্য এই মন্তব্য কৰিছে প্ৰশান্ত ফুকনে জিয়াই থকাৰ স্বাধীনতা বিপন্ন হৈছে আৰু ডক্টৰ হীৰেণ গোহাঁয়ে এই মন্তব্য কৰিছে আৰু ঐক্যবদ্ধ শক্তিৰেহে একনায়কত্ববাদৰ অন্ত নিৰ্মাণ শ্ৰমিক ইউনিয়নৰ শিক্ষা শিবিৰ আৰু আনহাতে ইয়াত দিছে যে ৰাষ্ট্ৰীয়তাবাদৰ আগ্ৰাসন ৰুধিবৰ বাবে সবল আঞ্চলিক শক্তিৰ প্ৰয়োজন ৰাইজৰ দলৰ মুখ্য কাৰ্যালয় উদ্বোধন জানু বৰুৱাৰ আৰু সিদ্ধান্ত সলনি কৰিবলৈ নিয়োগক আহ্বান মেৰাপানীত গৌৰৱ গগৈ আনহাতে 23 ডিচেম্বৰৰ পৰা ছাত্ৰমুক্তিৰ আন্দোলন কা বাতিলৰ দাবীত অহা 23 ডিচেম্বৰৰ পৰা ছাত্ৰমুক্তিৰ আন্দোলন হ'ব এইদৰে শিৰোনাম পাইছে দৈনিক অসম বাতৰি কাকতখনত আনহাতে সফলতাৰ কোনো উজুপথ নাই এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আৰু এয়া আছিল দৈনিক অসম বাতৰি কাকতখনৰ শিৰোনামসমূহ আৰু আমাৰ অসম বাতৰি কাকতখন হাতত তুলি লৈছোঁ আৰু ইয়াতে প্ৰকাশ পাইছে প্ৰথমটো বাতৰি যে নিৰ্বাচনলৈ মাজত মাথো 3 মাহ বিহুৰ পাছতে অসমত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু 31 মে'ৰ পূৰ্বে দিছপুৰত নতুন চৰকাৰ হ'ব বুলি এক গুৰুত্বপূৰ্ণ বাতৰিয়ে স্থান পাইছে কাৰণ বিহুৰ পিছতেই যিহেতু বিধানসভাৰ নিৰ্বাচন সমাগত আৰু বিহুৰ পিছতে এই নিৰ্বাচন অনুষ্ঠিত হ'ব বুলি প্ৰকাশ পাইছে আমাৰ অসম বাতৰি কাকতখনত আন এখন আলোকচিত্ৰ আছে আৰু ইয়াতে প্ৰকাশ কৰিছে যে প্ৰচণ্ড হিততো সেও মনা নাই প্ৰতিবাদী কৃষকে আৰু তেওঁলোকে বৰ্তমানেও প্ৰতিবাদ অব্যাহত ৰাখিছে প্ৰচণ্ড হিতকো নেওচি কাৰণ দিল্লী এতিয়া তিনি ডিগ্ৰী আৰু হাড় কপোৱা জাৰতো কৃষক বিদ্ৰোহ অব্যাহত ৰাখিছে আৰু এই আলোকচিত্ৰখনে ইয়াৰ প্ৰমাণ আৰু আন এখন বক্স হিচাপত প্ৰকাশ পাইছে যে গন্তব্য শ্বিলং গুৱাহাটী এৰিছে পাৰিষদ বৰগৈ চৰকাৰ হ'ব আমাৰ হাগ্ৰামাৰ চেলেঞ্জত এতিয়া গুৱাহাটী এৰি শ্বিলং পালেগৈ প্ৰমোদ বড়োৰ 20 পাৰিষদে আৰু এই বাতৰিটো বক্স হিচাপত প্ৰকাশ পাইছে আৰু ৰিপুণৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ তুলি কংগ্ৰেছ নেত্ৰী হিমন্তৰ কাষত এখন আলোকচিত্ৰ আছে যে বিতৰ্কিত বিথিকা ৰিপুণৰ বিৰুদ্ধে জেহাদ ঘোষণা কৰি হিমন্তৰ কাষত বুলি এখন আলোকচিত্ৰ আছে আৰু অযোধ্যাত মছজিদতকৈ 6 গুণ বৃহৎ হ'ব হাস্পাতাল থাকিব যাদুঘৰ আৰু 26 জানুৱাৰীত আধাৰশিলা স্থাপন কৰা হ'ব হাস্পাতাল যাদুঘৰ সম্বলিত অযোধ্যাৰ মছজিদৰ নক্সা এখন সুন্দৰ এখন আলোকচিত্ৰ স্থান পাইছে আৰু অযোধ্যাত মছজিদতকৈ 6 গুণ বৃহৎ হ'ব হাস্পাতাল বুলি প্ৰকাশ পাইছে আৰু কঠোৰ আবকাৰী বিভাগ গুৱাহাটীৰ পাবত বায়ুসেনাৰ বিষয়াৰ আক্ৰমণকাৰী গ্ৰেপ্তাৰ নহ'ল বুলি প্ৰকাশ পাইছে আৰু এজেপিৰে মিত্ৰতা বিচাৰিছে ৰাইজৰ দলে আৰু ৰাইজৰ দলৰ পতাকা উন্মোচনত জাহ্নু বৰুৱাসহ নেতৃবৰ্গ পতাকা ৰাইজৰ দলৰ এখন পতাকা আৰু জাহ্নু বৰুৱাই উন্মোচন কৰে আৰু 22,245 গৰাকী মেধাৱী ছাত্ৰীক স্কুটি প্ৰদান কৰা হয় সেই বাতৰিয়ে স্থান পাইছে আৰু অনুজ্ঞাপত্ৰ বাতিল নাকচ কৰিলে ন্যায়ালয়ে পোডাৰকাৰ ৱৰ্ল্ডৰ গোচৰ আন এক আলোকচিত্ৰ আছে সুন্দৰ যে পাখি মেলি আহে বিদেশী আলহী মাজুলীত পৰিভ্ৰমী পক্ষীৰ জাক কভিডৰ ভয় ভাঙি মাজুলী ভৰি পৰিছে পৰিভ্ৰমী পক্ষীৰে মই হাতত তুলি লৈছোঁ দৈনিক অগ্ৰদূত বাতৰি কাকতখন বাতৰি কাকতখনৰ শিৰোনামসমূহৰ প্ৰথমতে দিছে যে ক্ষুদ্ধ নেতাৰে বৈঠকৰ পাছতে 4 ৰাজ্যৰ কংগ্ৰেছৰ নেতৃত্বত সাল সলনি অসমক লৈও জল্পনা কল্পনা সভাপতি পদলৈ প্ৰত্যাৱৰ্তনৰ ইংগিত ৰাহুলৰ আনহাতে বিতৰ্কৰ চাকনৈয়াত কৃষি আইন সোমবাৰৰ কলম কনকসেনাৰ এয়া হৈছে দৈনিক অগ্ৰদূত বাতৰি কাকতখনৰ প্ৰথম কলন বিতৰ্কৰ চাকনৈয়াত কৃষি আইন বুলি প্ৰকাশ পাইছে আনহাতে শিৰোনাম আছে যে 22,245 ছাত্ৰীলৈ স্কুটি প্ৰদান আৰম্ভ ৰঙা ৰঙৰ এই স্কুটিয়ে গাঁৱে ভূঁয়ে ছাত্ৰীৰ সফলতাৰ বাতৰি কঢ়িয়াই নিব এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আকাশ চুমৰ মন আৰু এদিন আমি আকাশ চুমে এই মন্তব্য কৰিছে শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু এই স্কুটিৰ ক্ষেত্ৰত 144 কোটি টকা ব্যয় কৰিছে বুলি উল্লেখ কৰিছে আৰু দিল্লীৰ গুৰুদ্বাৰত আশীষ ল'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পথত বিশেষ ব্যৱস্থা অবিহনে উপস্থিত হ'ল তেওঁ দিল্লীৰ গুৰুদ্বাৰত আছে আৰু বহু গুৰুত্বপূৰ্ণ শিৰোনাম যে হোটেল লিলিৰ পৰা শ্বিলঙলৈ গ'ল বিটিচিৰ শাসক বাহিনী আৰু
বিপিএফৰ 9 জনে যোগাযোগ কৰিছে বুলি দাবী UPPL নেতাৰ। অহা 23 ডিচেম্বৰত শপত গ্ৰহণ নোহোৱা পৰ্যন্ত বাহিৰতে থাকিব। আনহাতে 2021ত বাঢ়িব ভোট কেন্দ্ৰ আৰম্ভ ভোটিং মেচিন পৰীক্ষা। আৰু হাস্পতালত অব্যৱহৃত ICUৰ তলা ভাঙি খুলি চালে প্ৰমোদ বড়োৱে চিকিৎসালয়ত আকস্মিক পৰিদৰ্শন প্ৰমোদ বড়োৰ। আৰু গৰু ভাষাত বিৰচা কমাণ্ডো ফৰ্চৰ শ্বহীদ দিৱস উদযাপন। আৰু জিতেন্দ্ৰ সিঙৰ নিৰ্দেশৰ পাছতো প্ৰদেশ কংগ্ৰেছত নিয়ন্ত্ৰণহীন একাংশ নেতা। আনহাতে বক্সৰ ভিতৰত এনেদৰে দিছে যে পদপথৰ ক্ষুদ্ৰ ব্যৱসায়িক উচ্ছেদ কৰি পাৰ্কিং মহানগৰীৰ বৈশিষ্ট্যত নিশা উত্তপ্ত পৰিস্থিতি। আৰু ফাটে মৰাৰ ষড়যন্ত্ৰ পৌৰ নিগমৰ বিনা ৰচিদে গুণ্ডা কৰ আদায় লেচিৰ প্ৰতিবাদত সভা ঠাই খালী নকৰে আদায় নিদিয়ে গুণ্ডা কৰ। আনহাতে কৃষি বিপণন পৰিষদৰ 800 বিষয়া কৰ্মচাৰীৰ ভৱিষ্যত চৰম অনিশ্চয়তাত। দৰমহাৰ বাবে বাজেটত আবণ্টিত পুঁজিও মোকলাই দিয়া নাই। আনহাতে আন্দোললৈ যোৱাসকলক 6 বাৰৰ বাবে বহিষ্কাৰ। BPFৰ কাৰো লগত মিত্ৰতা নাই, এই মন্তব্য কৰিছে হাগ্ৰামা মহিলাৰীয়ে। আপোনাৰ মন কি বাট শুনি শুনি ভাগৰিছোঁ, আমাৰ কথাও শুনক। আৰু এইবাৰ প্ৰধানমন্ত্ৰী মোদীলৈ মুকলি আহ্বান প্ৰতিবাদী কৃষকৰ, যিহেতু দিল্লীত কৃষকসকলে এই পৰ্যন্ত প্ৰতিবাদ কৰি আছে। তেওঁলোকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ আহ্বান জনাইছে যে আমাৰ কথাও শুনক, আপোনাৰ মন কী বাত শুনি শুনি ভাগৰি পৰিছোঁ। আৰু প্ৰাক্তন বিধায়কৰ গৃহত আক্ৰমণকাৰী ধৰা পৰিল, আৰক্ষীৰ বিৰুদ্ধে ক্ষোভ। এয়া আছিলে দৈনিক অগ্ৰদূত বাতৰি কাকতখনৰ শিৰোনাম। দ্য আসাম ট্রিবিউন বাতৰি কাৰ্ডখন হাতত লৈছোঁ আৰু ইয়াতে প্ৰকাশ পাইছে ৰুলছ ফৰ কা আফটাৰ কোভিড কণ্ট্ৰল, অমিত শ্বাহৰ এই মন্তব্য। আৰু 63 আল্ট্ৰাছ টু চাৰেণ্ডাৰ ইন ষ্টেট টুডে এণ্ড নেপলছ PM অলি গেটছ পাৰ্লিয়ামেণ্ট ডিছল্ভড। আৰু আছিল দ্য আসাম ট্ৰিবিউনত শিৰোনাম দখল কৰা বাতৰি। আৰু ঋতুক আজি ক'ব লাগিব, আজি প্ৰত্যেকেইখন বাতৰিতে শিৰোনাম দখল কৰিছে যিহেতু ছাত্ৰীসকলক স্কুটি প্ৰদান কৰা হৈছে, সেই বাতৰিটোৱে স্থান পাইছে। 22,245 গৰাকী ছাত্ৰীক স্কুটি প্ৰদান কৰা হৈছে। তাৰ সমান্তৰালকৈ আন এক বাতৰি আছে, যিহেতু কালি ৰাইজৰ দলৰ পতাকা আৰু মুখ্য কাৰ্যালয় উদ্বোধন কৰা হয়, সেই বাতৰিয়ে স্থান পাইছে। জাহ্নু বৰুৱাই মুখ্য কাৰ্যালয় উদ্বোধন কৰে, সেই বাতৰিয়ে সকলো বাতৰি কাকতত স্থান পাইছে। হয় ক'বৰে নিশ্চয়কৈ, কিন্তু আৰু এটা কথা ক'ব লাগিব যে দৈনিক অগ্ৰদূত বাতৰি কাকতত এক শিৰোনাম দখল কৰিছে যে প্ৰতিবাদী কৃষকসকলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ আহ্বান জনাইছে যে তেওঁলোকৰ কথা শুনিব লাগে, কিয়নো তেওঁলোকৰ দাবী যে কৃষি আইন বাতিল হ'ব লাগে। আৰু তেওঁলোকে আহ্বান জনাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক যে আমাৰ কথা শুনক বুলি। আৰু সেয়া শিৰোনাম দখল কৰিছে দৈনিক অগ্ৰদূত বাতৰি কাকতখনত। আৰু সমান্তৰালকৈ ক'বলৈ গ'লে কৰোণা, যিহেতু বিশ্বত কৰোণাই সন্ত্ৰাসৰ সৃষ্টি কৰিছে, তেনে সময়তে কৰোণা অধিক ভয়াৱহ হৈছে আৰু ভয়াৱহ হৈ পৰিছে ব্ৰিটেইনত। আৰু এয়াও বাতৰি কাকতখনত প্ৰকাশ পাইছে শিৰোনাম হিচাপে। আৰু এয়া আছিল আজিৰ দিনটোৰ বাতৰি শিৰোনাম। কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।